মৰমৰ বন্ধু বান্ধৱী তথা শিক্ষাৰ্থীসকল আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ এটা নতুন বিষয় তোমালোকৰ উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ চেপ্তাৰ নাম্বাৰ তিনি থকা জনসংখ্যা শিক্ষাৰ বিষয়ে এই জনসংখ্যা শিক্ষাৰ বিষয়ে আমি আলোচনা কৰিলে দেখিবলৈ পাওঁ বৰ্তমান সময়ত এই শিক্ষা ব্যৱস্থাৰ প্ৰাসংগিকতা অতিশয়ভাৱে আহি পৰিছে এতিয়া জনসংখ্যা শিক্ষাৰ মানে কি আমি যদি চাওঁ সহজ অৰ্থত ক'বলৈ গ'লে জনসংখ্যা শিক্ষা হৈছে এনে এক ধৰণৰ কাৰ্যসূচী যাৰ দ্বাৰা বৰ্ধিত হাৰত বৃদ্ধি হোৱা জনসংখ্যা তাৰ পৰা উদ্ভৱ হোৱা সমস্যা সমস্যাসমূহ ৰোধ কৰা আৰু জনবিস্ফোৰণ নিয়ন্ত্ৰণ কৰাৰ উপায় বা কৌশল উদ্ভাৱন আদিৰ বিষয়ে অধ্যয়ন কৰা হয় অৰ্থাৎ জনসংখ্যা শিক্ষাৰ জৰিয়তে জনসংখ্যা বৃদ্ধি বা জনসংখ্যা বৃদ্ধি ৰোধ কৰাৰ লগতে ইয়াৰ দ্বাৰা যিবিলাক আনুষংগিক সমস্যা আছে ইয়াৰ লগত জড়িত সেই সমস্যাসমূহ সমাধানৰ কাৰণে এই শিক্ষা ব্যৱস্থাই অধ্যয়ন চলায় ঊনৈছশ বিৰাশী চনৰ শান্তি নোবেল বঁটা বিজয়ী আলভা মিৰডালে জনসংখ্যা শিক্ষাৰ ধাৰণাটো প্ৰথমে দাঙি ধৰিছিল কিন্তু জনসংখ্যা শিক্ষাৰ পিতৃ বুলি ক'লে আমি নবেল ডেভিড ৱালচনক বুজোঁ তথাপিও ইয়াৰ প্ৰথম ধাৰণাটো কিন্তু অৱগত কৰিছিলে আলভা মিৰডালে এতিয়া আহাচোন আমি জনসংখ্যা শিক্ষাৰ কেইটামান সংজ্ঞাৰ বিষয়ে জানি লওঁ তেতিয়া ইয়াৰ পৰা আমাৰ জনসংখ্যা শিক্ষাৰ বিষয়ে এটা সুস্পষ্টৰ ধাৰণা আমি ল'ব পাৰিম আন্তৰ্জাতিক পৰ্যায়ত অনুষ্ঠিত হোৱা ঊনৈছশ সত্তৰ চনৰ বেংকক সন্মিলনত জনসংখ্যা শিক্ষাৰ ধাৰণা আৰু ইয়াৰ সংজ্ঞা প্ৰসংগত কোৱা হৈছিল যে জনসংখ্যা শিক্ষা হ'ল শিক্ষাৰ আঁচনিস্বৰূপে জনসংখ্যা শিক্ষাই এনে এক ব্যৱস্থা যাৰ যোগেদি পৰিয়াল সম্প্ৰদায় জাতি তথা পৃথিৱীৰ জনসংখ্যাৰ পৰিস্থিতি অধ্যয়ন কৰা হয় ইয়াৰ উদ্দেশ্য হৈছে ছাত্ৰসকলক যুক্তিসংগত আৰু দায়িত্বশীল মনোভাৱ তথা আচৰণ জনসংখ্যা পৰিস্থিতিৰ প্ৰতি বিকশাই তোলা অৰ্থাৎ এই সংজ্ঞাটোৰ পৰা আমি ইয়াকে ক'ব পাৰোঁ যে জনসংখ্যা শিক্ষা হ'ল এনে শিক্ষাৰ কাৰ্যসূচী যাৰ জৰিয়তে জনসংখ্যাৰ লগত জড়িত আনুষংগিক তথা ইয়াৰ জৰিয়তে আমাৰ মনোভাৱ আচৰ আচৰণ মনোভাৱ আৰু আচৰণ সংশোধনৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হয় ঠিক তেনেধৰণে ফ্ৰেংক জেমিনৰ এটা সংজ্ঞা আছে তেওঁৰ মতে জনসংখ্যা শিক্ষা হৈছে এই শিক্ষামূলক কাৰ্যসূচী যি জনসংখ্যা বিষয়ৰ পৰিস্থিতি অধ্যয়নত সহায় কৰে দ্ৰুত জনসংখ্যা বৃদ্ধিয়ে সৃষ্টি কৰি তোলা যিকোনো সমস্যা সম্বন্ধে যুক্তিসংগত সিদ্ধান্ত গ্ৰহণ কৰাত ই ছাত্ৰসকলক সক্ষম কৰি তোলে ইয়াৰ পৰা আমি ইয়াকে জানিব পাৰোঁ যে জনসংখ্যা শিক্ষাৰ জৰিয়তে শিক্ষাৰ্থীসকলক জনসংখ্যাৰ পৰা উদ্ভৱ হোৱা আৰু জনসংখ্যাৰ লগত জড়িত বিভিন্ন সমস্যাসমূহৰ বিষয়ে এক যুক্তিপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাত ই কি কৰে সহায় কৰে ঠিক তেনেধৰণে ভাৰতৰ জনসংখ্যা শিক্ষাৰ বিষয়ৰ বিশেষজ্ঞ গোপাল ৰাওৱে এটা সংজ্ঞা দিছিল সেইটো হ'ল জনসংখ্যা শিক্ষা এনে এক শিক্ষা যাৰ দ্বাৰা জনসংখ্যা বৃদ্ধিৰ ফলত সৃষ্টি হোৱা সমস্যাৰ বিষয়ে শিক্ষাৰ্থীসকলে অৱগত হ'ব পাৰে আৰু ইয়াৰ ওপৰত সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে এনেধৰণে আমি জনসংখ্যা শিক্ষাৰ ওপৰত বহুতো সংজ্ঞা পাওঁ এই সংজ্ঞাসমূহৰ পৰা আমি যদি বৈশিষ্ট্যসমূহ বিশ্লেষণ কৰিবলৈ যাওঁ তেনেহ'লে আমি দেখিম যে জনসংখ্যা শিক্ষা মানৱ সম্পদৰ আঁচনিৰ অন্তৰ্ভুক্ত অৰ্থাৎ মানৱ সম্পদ বিকাশৰ ক্ষেত্ৰত মুখ্য অৰিহণা আগবঢ়ায় দ্বিতীয়তে এই জনসংখ্যা শিক্ষাই দেশৰ গুণগত আৰু সংখ্যাগত মানদণ্ড বিকাশৰ ক্ষেত্ৰত অৰিহণা যোগায় তৃতীয়তে এই শিক্ষা পৰিৱেশ শিক্ষাৰ অংশ বিশেষ ৰূপেও বিবেচনা কৰিব পাৰি কাৰণ ই পৰিৱেশৰ লগত ওতঃপ্ৰোতভাৱে জড়িত এই শিক্ষাৰ পৰিসৰ যৌন শিক্ষাৰ পৰিসৰতকৈ যথেষ্ট বহল ঠিক তেনেধৰণে আমি ক'ব পাৰোঁ এই শিক্ষাই জনসজাগতা বৃদ্ধি কৰাৰ লগতে শিক্ষাৰ্থীসকলক এই যিটো সমস্যা জনসংখ্যা বৃদ্ধিৰ সমস্যাবিলাকৰ বিষয়ে জনাৰ ক্ষেত্ৰত সহায় কৰে এনেধৰণে আমি জনসংখ্যা শিক্ষাৰ কেতবোৰ বৈশিষ্ট্য আমি উল্লেখ কৰিব পাৰোঁ এতিয়া আহাচোন আমি জানো যে জনসংখ্যা শিক্ষা কি কাৰণে প্ৰয়োজন বা আমাৰ বৰ্তমান সময়ত প্ৰয়োজন কি এই সম্পৰ্কে আমি আলোচনা কৰিলে দেখিম যে প্ৰথমে আমি ক'ব পাৰোঁ যেনে জনসংখ্যাৰ বিস্ফোৰণমূলক সমস্যাৰ অধ্যয়নৰ বাবে জনসংখ্যা শিক্ষাৰ অতি প্ৰয়োজন দ্বিতীয়তে আমি ক'ব পাৰোঁ জনসংখ্যা বৃদ্ধিয়ে আজিৰ পৃথিৱীবাসীক ভৱিষ্যত এক বিপদাপন্ন অৱস্থালৈ ঠেলি নিছে আজি নৱপ্ৰজন্মই এই সম্বন্ধে এক যুক্তিসংগত মনোভাৱ গ্ৰহণ কৰি জন্ম নিয়ন্ত্ৰণৰ পদক্ষেপ গ্ৰহণ কৰিবৰ বাবে জনসংখ্যা শিক্ষাৰ প্ৰাসংগিকতা আছে ঠিক তেনেধৰণে আমি তৃতীয়তে ক'ব পাৰোঁ বৰ্তমান জনসংখ্যা শিক্ষাক মানৱ সম্পদ বিকাশ সাধনৰ আঁচনিস্বৰূপে বিবেচনা কৰিব পাৰি আজিৰ নৱপ্ৰজন্মই তেওঁলোকৰ সুন্দৰ ভৱিষ্যতৰ বাবে জনসংখ্যা শিক্ষা পূৰ্ণ উপযোগ কৰি উপযোগ কৰিবৰ বাবে জনসংখ্যা শিক্ষাৰ অতি প্ৰয়োজন অৰ্থাৎ মানৱক সম্পদলৈ ৰূপান্তৰ কৰাৰ ক্ষেত্ৰত জনসংখ্যা বৃদ্ধিয়ে হেঙাৰ স্বৰূপে থিয় দিয়ে এই ক্ষেত্ৰত বৰ্তমান পৰিস্থিতিৰ লগত মোকাবিলা কৰিবৰ কাৰণে আৰু ভৱিষ্যতৰ যিসকল ব্যক্তি বা ভৱিষ্যতৰ বাবে তেওঁলোকক এক সুস্থ জীৱন যাপন কৰিবৰ কাৰণে যিবিলাক পদক্ষেপ ল'ব লাগে সেই বিষয়ে জনাৰ বাবে জনসংখ্যা শিক্ষাৰ অতি প্ৰয়োজন মানুহৰ মনৰ পুৰণি মনোভাৱ মূল্যবোধ ভাৱ আদি গুচাই নতুন সময় উপযোগী দৃষ্টিভংগী এই শিক্ষাৰ যোগেদি গঠন কৰিব বা গঠন কৰি তুলিবৰ বাবে এই শিক্ষাৰ অতি প্ৰয়োজন কাৰণ আমাৰ এই যিবিলাক পুৰণি আওকলীয়া মনোভাৱ আছে সেই মনোভাৱৰ ফলশ্ৰুতিটো জনসংখ্যা বৃদ্ধি হ'বলৈ ধৰিছে এনে পৰিপ্ৰেক্ষিতত সময়ৰ লগত খাপ খুৱাই চলিবলৈ সময় উপযোগী দৃষ্টিভংগী গ্ৰহণ কৰিবৰ বাবে এই জনসংখ্যা শিক্ষাৰ অতি প্ৰয়োজন ঠিক তেনেধৰণে আমি ক'ব পাৰোঁ জনসংখ্যা বৃদ্ধিৰ সম্ভাব্য বিপদৰ পৰা ৰক্ষা পাবৰ বাবে এই শিক্ষাই মানুহক প্ৰয়োজনীয় দৃষ্টি প্ৰদান কৰে ঠিক তেনেধৰণে আমি শেষত ক'ব পাৰোঁ যে সু নাগৰিক গঢ়ি তুলিবলৈ জনসংখ্যা শিক্ষা যথেষ্ট সহায়কাৰী ই তেতিয়াহে সুস্থ নাগৰিকত্ব বিকাশ সাধন হ'ব যেতিয়া তাৰ ব্যক্তিসকল সম্পদলৈ ৰূপান্তৰিত হ'ব এনেধৰণে আমি প্ৰয়োজনীয়তাৰ বিষয়ে আলোচনা কৰিলোঁ এতিয়া আমি জানোচোন আহা যে বিদ্যালয় পৰ্যায়ত কেনেধৰণে বা মহাবিদ্যালয় পৰ্যায়ত বা শিক্ষানুষ্ঠানত কি ধৰণে এই জনসংখ্যা শিক্ষা দিব পাৰিম ইয়াৰ বিভিন্ন কাৰ্যসূচী আমি হাতত ল'ব পাৰোঁ বিভিন্ন পৰ্যায়ৰ বিশেষকৈ প্ৰথমতে আমি প্ৰাথমিক বিদ্যালয়ত সৰু পৰিয়াল সুখী পৰিয়ালৰ ধাৰণাটো শিশুসকলক প্ৰদান কৰিব লাগে বিভিন্ন ধৰণৰ কাৰ্যসূচীসমূহৰ জৰিয়তে মাধ্যমিক স্কুলত বিভিন্ন দেশৰ মাজত জনসংখ্যা বৃদ্ধিৰ ইতিহাস আৰু ইয়াৰ তুলনামূলক অধ্যয়ন পাঠ্যপুথিত সংলগ্ন কৰিব লাগে আৰু কেতবোৰ বিষয়বস্তু উপস্থাপন কৰিব লাগে যাৰ দ্বাৰা ব্যক্তিসকল বা ছাত্ৰ ছাত্ৰীসকলে এটা সম্যক ধাৰণা বা প্ৰকৃত ছবি অনুভৱন কৰিব পাৰে দ্বিতীয়তে এইখিনি ক'লোঁ তৃতীয়তে আমি ক'ব পাৰোঁ দেশৰ জনসংখ্যা বৃদ্ধিয়ে মানুহৰ অৰ্থনৈতিক সামাজিক ৰাজনৈতিক আৰু সাংস্কৃতিক দিশত পেলোৱা প্ৰভাৱবোৰৰ বিষয়ে ব্যাখ্যা কৰিব লাগে ইটোৰ লগত কেনেকৈ সিটোৰ সম্বন্ধ জড়িত হৈ আছে যে জনসংখ্যা বৃদ্ধি হোৱাৰ লগে লগে সামাজিক অৰ্থনৈতিক সকলো দৃষ্টিকোণৰ পৰা কেনেধৰণে সমস্যাবিলাক আহে সেই বিষয়ে অনুভৱ কৰাব লাগে ইয়াৰ পিছত জনসংখ্যা বৃদ্ধিয়ে আমাৰ দৈহিক স্বাস্থ্য প্ৰাকৃতিক সম্পদ আৰু পৰিৱেশ পৰিস্থিতিত পেলোৱা প্ৰভাৱৰ বিষয়ে ব্যাখ্যা কৰিব লাগে তাত স্বাস্থ্যৰ কেনেধৰণে কি ব্যৱস্থা ল'ব লাগে স্বাস্থ্যসন্মত সেই দিশবিলাকৰ বিষয়ে ক'ব লাগে ঠিক তেনেধৰণে মহাবিদ্যালয়ত পৰ্যায়ত ছাত্ৰ ছাত্ৰীসকলক শৰীৰৰ অংগ পতংগৰ সৈতে চিনাকি কৰি দিয়াৰ ব্যৱস্থা কৰিব লাগে আৰু প্ৰজনন গ্ৰন্থিৰ কাৰ্য সম্পৰ্কে ছাত্ৰ ছাত্ৰীসকলক মুকলিকৈ অৱগত কৰিব লাগে ইয়াৰ পিছত উচ্চ পৰ্যায়ত জনসংখ্যা বিষয়ৰ গৱেষণা কৰিবৰ বাবে গৱেষক পণ্ডিতসকলক উৎসাহিত কৰিব লাগে ঠিক তেনেধৰণে বিভিন্ন পৰ্যায়ৰ প্ৰশিক্ষণ কেন্দ্ৰসমূহত জনসংখ্যা শিক্ষাৰ বিষয়ৰ বিষয়বস্তুসমূহ অন্তৰ্ভুক্ত কৰিব লাগে এনেধৰণে আজি আমি তোমালোকৰ লগত জনসংখ্যা শিক্ষা কি ইয়াৰ সংজ্ঞা ইয়াৰ বৈশিষ্ট্য ইয়াৰ প্ৰয়োজনীয়তা তথা শিক্ষাৰ ক্ষেত্ৰত কেনেধৰণে প্ৰয়োগ কৰিব লাগে এই কথাসমূহৰ বিষয়ে আমি আজি আলোচনা কৰিলোঁ আৰু সম্পূৰ্ণ এই পাঠটোৰ ওপৰত তোমালোকক মই গৃহকৰ্ম দিছোঁ আশা কৰোঁ তোমালোকে এই গৃহকৰ্মসমূহ কৰিবা আৰু সদৌ শেষতসকললৈকে ধন্যবাদ জনাই মই আজিৰ যিটো পাঠদান আজিৰ যিটো ক্লাছ বা আজি যিটো বিষয়বস্তু আলোচনা কৰিলোঁ এই বিষয়বস্তুটোৰ বিষয়ে আজি মই ইমানতে সামৰণি মাৰিছোঁ